হ্যালো গাইজ, ওয়েলকাম ব্যাক টু অ্যানাদার ভিডিও। যিসকলে ইতিমধ্যে পলিটেকনিকত যোনটো ফার্স্ট রাউন্ড চলি আছে, ফার্স্ট রাউন্ডত যিসকলে ইতিমধ্যে সিট পাইছে তেওঁলোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন। আপোনালোকে নিশ্চয়কৈ গম পাইছে, পলিটেকনিকত সিট পোৱাৰ পিছত একচেপ্ট কৰিব লাগে, আৰু একচেপ্ট কৰাৰ পিছত আকৌ একচেপ্ট কৰাৰ এটা সময়সীমা থাকে, কেই তাৰিখে লাষ্ট ডেট, কেই তাৰিখলৈকে আপোনালোকে একচেপ্ট কৰিব পাৰিব যিসকলে সিট পাইছে। আৰু একচেপ্ট কৰাৰ পিছত আপোনালোকে নিশ্চয়কৈ জানে যে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবলৈ যোনটো পলিটেকনিকত সিট পাইছে, সেই পলিটেকনিকত আচলতে গৈ কেনে অৰিজিনেল ডকুমেণ্টছবোৰ শ্ব' কৰিব লাগিব বা এডমিশ্যন কৰিব লাগিব, এডমিশ্যন ফিজটো দিব লাগিব, ঠিক আছে। তো তাৰ লাষ্ট ডেট কিমান, কেই তাৰিখৰ পৰা কেই তাৰিখলৈকে আপোনালোকে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব পাৰিব, কাৰণ আপোনালোকে বহুতেই নাজানে চাগে। আচলতে আপোনালোকৰ যোনটো একচেপ্ট কৰাৰ সময়সীমা যিমানখিনি দিয়া হৈছে তাৰ ভিতৰত যদি আপোনালোকে একচেপ্ট নকৰে, তেনেহ'লে কিন্তু আপোনালোকে এই যোনটো প্ৰক্ৰিয়া চলি আছে, কাউন্সিলিং প্ৰক্ৰিয়া, ইয়াৰ পৰা আপোনালোকক এক্সিট কৰি দিয়া হ'ব। আপোনালোকে এইটো বৰ্ষত আচলতে ছিট নাপাব পাৰে, কাৰণ অকণমান ভুলৰ কাৰণে যে আপোনালোকে এই বৰ্ষত ছিট নাপাব, সেইটো যদি আপোনালোকে কৰিব বিচাৰিছে তেনেহ'লে কিন্তু বহুতেই বেয়া হ'ব, কাৰণ আপোনালোকে এবছৰ আপোনালোকৰ এবছৰৰ কাৰণে আপোনালোকক লেপ কৰি দিয়া হ'ব। অ'কে, তো গতিকে আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমে গোটেইখিনি ইনফৰ্মেশ্যন জনাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু চেনেলটো যদি এইটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আপোনালোকে ডাইৰেক্টলি প্ৰমাণ সহকাৰে যোনটো অফিচিয়েল ন'টিফিকেশ্যন, যোনটো শ্বিডিউল, সেই শ্বিডিউলমতে আপোনালোকক এতিয়া জনাম যে বেছিকেলি আপোনালোকে নিশ্চয়কৈ গম পাইছে যে 21 জুনলৈকে আপোনালোকৰ কাৰেকশ্যন ন'টিফিকেশ্যন সেইটো চলি আছিলে, বাকী 15 জুলাই যোনটো 15 জুলাইৰ আমাৰ ফাৰ্ষ্ট ৰাউণ্ডৰ যোনটো এলটমেণ্ট, আপোনালোকে নিশ্চয়কৈ জানে ফাৰ্ষ্ট ৰাউণ্ড ছেকেণ্ড ৰাউণ্ড এনেকৈ ছিট যিমান খালি থাকে সিমানলৈকে আপোনালোকৰ ৰিজাল্ট হ'ব। নেক্সট এটা ভিডিঅ' আপোনালোকক জনাম বাৰু ডিটেইলছত, ছেকেণ্ড ৰাউণ্ড কেতিয়া হ'ব বা এডিটিং কেতিয়া কৰিব লাগিব, কাৰণ একেটা ভিডিঅ'ত বহুতকেইটা কুৱেশ্যনৰ এনচাৰ লুকাই থাকিলে কি হয় যে বহুতেই ভালদৰে ভিডিঅ'টো নাচায়, আৰু সেইটো কাৰণে আকৌ কমেণ্ট কৰে আপোনালোকে, তেতিয়া আকৌ আপোনালোকক কমেণ্টত ৰিপ্লাই দিবলগীয়া হয়। সেইটো কাৰণে সৰু সৰু ভিডিঅ' বনাম, বাট আপোনালোকক যাতে খুব কম সময়ৰ ভিতৰত আপুনি যোনটো বিচাৰিছে সেই কুৱেশ্যনৰ ৰিপ্লাইটো পায়। তো বেছিকেলি আপোনালোকে নিশ্চয়কৈ গম পাইছে যে ফাৰ্ষ্ট অনলাইন কাউন্সিলিংটো 15 জুলাই ষ্টাৰ্ট হৈছে, বাকী ছিট একচেপ্ট কৰাৰ সময়সীমা, একচেপ্ট যে কৰে সেইটো আপোনালোকে 3 দিন সময় পাব। অ'কে, মানে 15 জুলাইৰ পৰা 17 জুলাই, মানে আপোনালোকে নিশ্চয়কৈ গম পাইছে 17 জুলাই যদি আজি হয় তেনেহ'লে আপোনালোকে 17 জুলাইলৈকে আপোনালোকে আজিয়েই একচেপ্ট কৰি লওক যদি একচেপ্ট কৰিব বিচাৰিছে, আৰু একচেপ্ট নকৰিলে কিন্তু ৰিজেক্ট হ'ব। আৰু আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'বোৰত কোৱা হৈছে যে যদি আপোনালোকে ৰিজেক্ট কৰে ছিটটো, ছিট পোৱাৰ পিছতো, তেনেহ'লে কিন্তু এইটো বৰ্ষত যোনটো কাউন্সিলিং প্ৰক্ৰিয়া চলি আছে ইয়াৰ পৰা আপোনালোকক সম্পূৰ্ণভাৱে বাতিল কৰি দিয়া হ'ব, আপুনি আৰু পিছৰ পৰ্যায়ত কোনো কাউন্সিলিঙত অংশগ্ৰহণ কৰিব নোৱাৰিব, ঠিক আছে। তো গতিকে আপোনালোকে একচেপ্ট কৰি ল'ব, ঠিক আছে। একচেপ্ট কৰাৰ প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাইছোঁৱেই ইয়াৰ আগৰ ভিডিঅ'বোৰত। দেন আপোনালোকে যে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব যাওঁ, আপোনালোকে নিশ্চয়কৈ গম পাইছে যে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব যাব লাগিব যোনটো পলিটেকনিকত ছিট পাইছে। ৰিপৰ্টিং এলং উইথ ডকুমেণ্ট অৰিজিনেল ভেৰিফিকেশ্যন এট দ্য ৰেচপেক্টিভ ইনষ্টিটিউট, সেইটো কাৰণে আপোনালোকৰ 4 দিন সময় দিছে, মানে 16 জুলাইৰ পৰা 19 জুলাইলৈকে আপোনালোকৰ সময়সীমা। এই সময়ৰ ভিতৰত আপোনালোকে কি কৰিব লাগিব, ডকুমেণ্ট ভেৰিফিকেশ্যনটো কৰিব লাগিব, আৰু এডমিশ্যন, মানে ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু এডমিশ্যন দুয়োটা একেলগে হ'ব, সেইটো প্ৰতিবছৰ হৈ আছে। জাষ্ট আপোনালোকে ভিজিট কৰিব লাগিব 16 জুলাইৰ পৰা 19 জুলাইলৈকে। আৰু ইয়াৰ আগত এটা ভিডিঅ' আপোনালোকক বনাই জনাইছিলোঁ যে আপুনি যোনটো পলিটেকনিকত ছিট পাইছে সেই পলিটেকনিকত 19 তাৰিখৰ আগত যোৱাৰ আগতে আপোনালোকে কি কৰিব, এবাৰ কণ্টেক্ট কৰিব কলেজত, কণ্টেক্ট কৰি আপোনালোকে জনাই কলেজত যাব, সেইটো মোৰ বাবে ভাল হ'ব আচলতে, ঠিক আছে। তো কণ্টেক্ট নাম্বাৰবোৰ ডিটেইলছ দিয়া আছে, আপোনালোকে নেক্সট ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে চাই ল'ব। এণ্ড দেন আপোনালোকে চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব, কাৰণ এই চেনেলটোৰ মাধ্যমেৰে আপোনালোকে পলিটেকনিক ৰিলেটেড সকলো ধৰণৰ ইনফৰ্মেশ্যন পাব। এণ্ড প্ৰিভিয়াছ ভিডিঅ'বোৰ যদি চেক কৰে জব ইনফৰ্মেশ্যন আহি থাকে, পলিটেকনিকৰ জব ইনফৰ্মেশ্যন, গভৰ্ণমেণ্ট জব কিন্তু, এণ্ড দেন এপ্ৰেণ্টিছিপ ৰিলেটেড ইনফৰ্মেশ্যন আহে, ITIৰ গোটেইখিনি ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰোঁ। অ'কে, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজি ভিডিঅ'টোৰ মাধ্যমেৰে সৰু ইনফৰ্মেশ্যনটো দিবলৈ চেষ্টা কৰিছোঁ যে যিহেতু বহুতে কমেণ্ট কৰি আছে যে লাষ্ট ডেট কেতিয়া, লাষ্ট ডেট সম্পৰ্কে জনাইছোঁ। নেক্সট আৰু এটা ভিডিঅ'ত আপোনালোকক ডিটেইলি জনাম যে ছেকেণ্ড এলটমেণ্ট বা যিসকলে ছিট পোৱা নাই তেওঁলোকৰ কি হ'ব, আচলতে কেতিয়া ছিট পাব বা কি কৰিব লাগিব, গোটেইখিনি ইনফৰ্মেশ্যন নেক্সট এটা ভিডিঅ'ত আপোনালোকক জনাই আছোঁ, ঠিক আছে। কাৰণ বহুতেই ছিট পোৱা নাই, তেওঁলোকে চিন্তিত হৈ আছে, তেওঁলোকৰ কাৰণে স্পেচিয়েল এটা ভিডিঅ' বনাম, ভিডিঅ' আহি আছে, আপোনালোকে চাব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইয়াত আকৌ এবাৰ আপোনালোকক ৰিপিট কৰি দিছোঁ, 15 জুলাইত যিহেতু ৰিজাল্ট দিয়া হৈছে ফাৰ্ষ্ট এলটমেণ্টৰ, ফাৰ্ষ্ট এলটমেণ্টত একচেপ্টেঞ্চ লেটাৰ বা একচেপ্ট কৰাৰ কাৰ্যসমূহ আপোনালোকে একচেপ্ট কৰাৰ ভিডিঅ'টো নিশ্চয়কৈ চাইছে, যদি চোৱা নাই চাই ল'ব। 15 জুলাইৰ পৰা 17 জুলাইলৈকে সময়সীমা আছে, ইয়াৰ ভিতৰত আপোনালোকে একচেপ্ট কৰিব লাগিব, য'ত ছিট পাইছে তাতে একচেপ্ট কৰিব লাগিব, কোনো কথা নাই। আপোনালোকে বোলে এতিয়া এডমিশ্যন ল'ব বিচৰা নাই, কিন্তু আপোনালোকে
এডমিশন ল'ব বিচৰা নাই কিন্তু আপোনালোকে একচেপ্ট কৰিবই লাগিব। তাৰ কাৰণে আপোনালোকক বিশেষ এটা ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাইছোঁ যে যিসকলে এডমিশ্যন ল'ব নিবিচাৰে আপগ্ৰেডেশ্যনৰ কাৰণে ৱেইট কৰিব বিচাৰিছে অনলি 10% পে'মেণ্ট কৰিব লাগিব। নেক্সট আকৌ আপগ্ৰেডেশ্যন যদি হয় ফুল পে'মেণ্ট কৰিলে হ'ল, সেইটো আপোনালোকক কোৱা হৈছিলে। গতিকে আপোনালোকে একচেপ্ট কৰক আৰু একচেপ্ট কৰি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব মাষ্ট বি, ঠিক আছে। যদি আপোনালোকে একচেপ্ট কৰাৰ পিছত আকৌ বোলে ডকুমেণ্ট ভেৰিফিকেশ্যন নকৰে সেইটো কাৰণে কিন্তু কেঞ্চেল হৈ যাব। গতিকে আপোনালোকে 16 জুলাইৰ পৰা 19 জুলাইলৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু এডমিশ্যনৰ সময়সীমা আছে। আপোনালোকে য'ত ছিট পাইছে তাত যাওক। আৰু এটা কথা, বহুতেই কি হয় যে এদিনত গৈ পাম বুলি ভাবে কাৰণ লোকেশ্যন বা সেইবোৰ চিনি নাপায়। কাৰণ বহুতেই আকৌ কি কয় যে বাক্সা পলিটেকনিক বা হাইলাকান্দি পলিটেকনিকত ছিট পাইছে। বহুতো ধৰি লওক এনেকুৱা ষ্টুডেণ্ট আছে কিছুমানৰ ঘৰ বোলে ডিব্ৰুগড় বা তেখেতে বাক্সা পলিটেকনিকত ছিট পাইছে বা হাইলাকান্দি পলিটেকনিকত ছিট পাইছে, এতিয়া এডমিশ্যন ল'ম বুলি ভাবিছে বা একচেপ্টো কৰিছে, বাট তেখেতে মনে মনে ভাবিছে যে এদিনত চাগে গৈ পাম, ওচৰতে হ'ব। বাট আপোনালোকে লোকেশ্যন চাওক, গুগল মেপত আজিকালি বহুত সুবিধা হৈছে যে গুগল মেপত আপোনালোকে চাৰ্চ কৰি চাওক কিমান কিলোমিটাৰ্ছ, বেছিকেলি এদিন পূৰা লাগি যাব, এদিন এৰাতি এনেকুৱা সময় লাগি যাব। গতিকে আপোনালোকে সেইটো হিচাপ কৰি আপোনালোকে সোনকালে সেইটো সময়মতে যাতে আহি পায় বা গৈ পায় কলেজত, তেনেহ'লে আপোনালোকে সেইমতে আপোনালোকে চিন্তা চৰ্চা কৰক। আজিৰ ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। থেংক ইউ ছ' মাছ, বাই বাই।